많이 넣으면 때 비슷해 보이네 저기에 많이 힘들기니 소소로 봤어 많이 넣으면 때 비슷해 보이네 저기에 그만 수고 많이 하니에 비슷한 것 같아 많이 넣으면 때 비슷해 보이네 머리가 헛 머리가 아니게 길어봐 ফুলৰ মালাডালৰ ফুলবিলাকে কাৰোবাৰ পৰ্দা অনা কৰা বুলি জানি বিশ্বাস বুলি মন এটা অকৰা মানুহ তোমাৰ প্ৰেমত নপৰি প্ৰেম ভাল পোৱা এইবিলাক কি বুজিছে এইবোৰ মানে প্ৰেমৰ সংজ্ঞা কি কৰিছে কেনেকৈ চলিছে কওক